কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা সাহিত্য একাডেমী বঁটা লাভেৰে অসমৰ লগতে ডিগবৈ গৌৰৱ কঢ়িয়াই আনিছে যুদ্ধ বিৰাণা নেপালী সাহিত্য আৰু লোক সংস্কৃতি বঁটা লাভেৰে অসমৰ লগতে ডিগবৈত গৌৰৱ কঢ়িয়াই অনা যুদ্ধ বিৰাণাৰ সমীপতে আমি এতিয়া বৰ্তমান উপস্থিত আছো আৰু বৰ্তমান মই দেখাব লৈছো এইগৰাকী যি যুদ্ধবিৰাণা তেওঁ এজন ডিগবৈ দুই নং অসমীয়া গাঁৱৰ নিবাসী আৰু তেওঁ যিহেতু এজন সাধক যিহেতু সাহিত্যিক তেওঁৰ যিটো ভাস্কৰ্য শিল্পী আমি তেওঁৰ বাসগৃহত বৰ্তমানে উপস্থিত আছো আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ বিচাৰিছো এৰ কি ক'ব যিহেতু পোনপ্ৰথমবাৰ বাবে আজি যিহেতু কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে নেপালী সাহিত্য লোক সংস্কৃতিত যিটো আপুনি সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছে প্ৰথমতে আপোনালৈ শুভেচ্ছা জ্ঞাপন

আপুনি নিজৰ ইমেইল এড্ৰেছ আৰু হোম এড্ৰেছ দিব আমি আপোনালোক চিটি পঠিয়াম বুলি খবৰ দিলে তেনেকৈ আৰু খবৰ পালোঁ যিটো আপোনাৰ আজি নেপালী সাহিত্য লোক সংস্কৃতিৰ বাবে এই একাডেমী বঁটা পাবলৈ সক্ষম হৈছে আপোনাৰ যিটো বহু গুণ আছে আপুনি বহু ধৰণৰ কৰ্ম কৰি গৈছে আৰু আগন্তুক দিনত কিবা পৰিকল্পনা আছে নেকি পৰিকল্পনাটো আৰু কি এইজ হৈ যোৱাৰ পিছত এতিয়া এইটি ফাইভ ইয়াৰ্ছ অ'ল্ড মই এতিয়া কৰিবলৈ তেনেকৈ সক্ষমতা নাই মোৰ লগত যদিও এতিয়াও কেইটামান কিতাপ মোৰ প্ৰকাশ হ'বলৈ বাকী আছে আমাৰ গল্প সংগ্ৰহ কবিতা সংগ্ৰহ আৰু নেপালী টু নেপালী এটা হেৰি আছে ডিক্সনেৰী সেইটো তৈয়াৰ কৰি থৈছোঁ এইটো বহুত বছৰ লাগিলে যদিও এতিয়ালৈকে প্ৰকাশিত হোৱা নাই এইটো হ'ব বুলি আশা কৰিছোঁ এতিয়া আৰু গীত সংগ্ৰহ আছে তেনেকেই আপুনি যিহেতু এজন ভাস্কৰ্য শিল্পীও হয় এই বিষয়ে আৰু ক'বলগীয়া কিনো আছে মোৰ জীৱনত কৰি গলো আৰু যদি ভৱিষ্যত প্ৰজন্মই যদি মানে এইবোৰ কলা কৃষ্টি শিল্পকলা চিত্ৰকলা কাষ্যকলা আৰু ভাস্কৰ্য শিল্প আদি তাৰপিছত সাহিত্য সংস্কৃতি আদি যদি ফল' কৰি যায় অসমীয়া গাঁৱৰ নিবাসী যুদ্ধবি ৰাণা যিহেতু আজি ঘোষণা কৰা কেন্দ্ৰীয় চৰকাৰে নেপালী সাহিত্য লোক সংস্কৃতি ভাষাত যিহেতু তেওঁৰ সাহিত্য একাডেমি বঁটা পাবলৈ সক্ষম হৈছে আৰু এখেতৰ যিহেতু আগন্তুক দিনত আৰু বহু নতুনত্ব পৰিকল্পনা আছে ইতিমধ্যে আমাক জানিবলৈ দিছে